নমস্কাৰ ছাৰ বাইদেউসকল, এই সময়ত মোৰ ভিডিঅ'টো চাই থকা সমূহ ছাৰ বাইদেউসকললৈ মোৰ আন্তৰিক সেৱা জনালোঁ। নমস্কাৰ। আমাৰ সকলোৰে হেঁপাহৰ স্কুলৰ মান গৌৰৱ, সমাজৰ মান গৌৰৱ, যিটো আমি 2022 বৰ্ষৰ গুণোৎসৱ পৰীক্ষাত দিছিল, ইয়াৰ ফলাফল ঘোষণা কৰা হ'ল আৰু এই ফলাফলটো আমি নিজৰ মোবাইলতে চাব পাৰি। আমি ৰিজাল্ট চাবলৈ ক'তো যাব নালাগে, নিজৰ মোবাইলতে চাব পাৰিব আৰু ইয়াৰ প্ৰচেছটো মই আপোনালোকক জনাই আছোঁ। প্ৰথমে আমি মোবাইলত এইটো দেখিবলৈ পাইছে, গুণোৎসৱ আসাম .gov.in, গুণোৎসৱ আসাম .in, এইটো টাইপ কৰিব লাগিব। গুণোৎসৱ স্পেলিং চাব, GUNOTSAV আসাম .in, এইটো টাইপ কৰি চাৰ্চ মাৰিব। চাৰ্চ মৰাৰ লগে লগে এইটো আহি যাব তললৈ, ইয়াত ক্লিক কৰিব। মোৰ নিজৰ মোবাইলতে চাই থকা হৈছে, আপোনালোকে চাব। ইয়াৰ পিছত নতুন এটা ইণ্টাৰফেচ আহিব, সম্পূৰ্ণ আপোনালোকে ভিডিঅ'টো স্কিপিং নকৰাকৈ চাব বুলি আশা ৰাখিলোঁ। ইয়াৰ পিছত এইটো পেজ আহিব, আপোনালোকে চাব। ইয়াত ইভালুৱেটৰ লগইন, এডমিন লগইন এনেকৈ আহিব। ইয়াত তিনিটা ডট দেখিবলৈ পাব, তলত কেইবাটাও চিত্ৰ আছে, ফটো গেলাৰী আছে। আমি নেক্সট ইয়াত দেখিবলৈ পাইছে এডমিন লগইন, ইয়াত ক্লিক কৰিব লাগিব। তাৰপিছত ইউজাৰ নেম আৰু পাছৱৰ্ড লগাই আমি লগইন কৰিব লাগিব। আমাৰ ইউজাৰ নেম হ'ব স্কুলৰ যিটো ডাইচ কোড, এইটো ইউজাৰ নেম হিচাপে ব্যৱহাৰ কৰিব লাগিব আৰু পাছৱৰ্ডো একেই হ'ব, যিটো ডাইচ কোড সেইটোৱে পাছৱৰ্ড হ'ব। এডমিন লগইনত মৰাৰ পিছত এইটো আহি গ'ল আমাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড, যিটো আমাৰ ডাইচ কোড আছিলে এইটোৱে হ'ব ইউজাৰ নেম। মই নমুনা হিচাপে আপোনালোকক দেখাই আছোঁ, 181300333401, আপোনালোকৰ যিটো ডাইচ কোড আছিলে এইটোৱে পাছৱৰ্ড হ'ব। 181 পুনৰ মাৰিব, 300333401, অ'কে। লগ ইন কৰাৰ পাছত এইটো ইণ্টাৰফেচ আহি গ'ল আমাৰ। ইয়াত ইয়াৰ আছে ডেশ্ববৰ্ড, ষ্টুডেণ্ট স্কোৰকাৰ্ড, ষ্টুডেণ্ট ৰেকৰ্ডছ বাক ডাউনলোড। আমাৰ স্কুলৰ ৰিজাল্ট চাবলৈ আমি এতিয়া স্কুল ৰিপৰ্ট কাৰ্ড ইয়াত দবাব লাগিব। এইটো মৰাৰ পিছত আমি দেখিবলৈ পালোঁ স্কুল কোড, স্কুল নেম, ক্লাষ্টাৰ, ব্লক, ডিষ্ট্ৰিক্ট আৰু আমাৰ আমি কিমান গ্ৰেড পালোঁ, এইটো দেখিবলৈ পালোঁ। আমাৰ গ্ৰেড আছিলে বি গ্ৰেড। এতিয়া আমি গোটেই স্কোৰ কাৰ্ডটো চাবলৈ আমি ক'ত দিব লাগিব, ষ্টুডেণ্ট স্কোৰ কাৰ্ড বাক ডাউনলোড, ইয়াত ডাউনলোড কৰিব লাগিব। ঠিক আছে, প্ৰথমে কি কৰিব লাগিছিল, আমাৰ এইটো দেখিবলৈ পাইছে এইটো ক্ৰম বুলি কয়, ক্ৰম ব্ৰাউজাৰ, ইয়াত গৈ এইটো যিমানখিনি প্ৰচেছ আছিলে, প্ৰথমে গুণোৎসৱ মাৰিব লাগিব, এইখিনি কৰি ইয়াত লগইন কৰাৰ পিছত ডেশ্ববৰ্ড পাব, ষ্টুডেণ্ট স্কোৰ কাৰ্ড, স্কুল ৰিপৰ্ট কাৰ্ড, ষ্টুডেণ্ট স্কোৰ কাৰ্ড বাক ডাউনলোড। ইয়াত গৈ যিটো লাগে আপোনাৰ প্ৰতিটো ষ্টুডেণ্টৰ যদি স্ক'ৰ চাব বিচাৰে, আপুনি ইয়াত ষ্টুডেণ্ট স্কোৰ কাৰ্ড ইয়াত গৈ চাব পাৰিব। যিসকলে ভাল পাইছে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুনকৈ অহা সকলক ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনোৱা হ'ল, যাতে মই ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ। মই শিক্ষাৰ লগত জড়িত কিছুমান ভিডিঅ' বনাই থাকোঁ, গতিকে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ভিডিঅ' এইখিনিয়ে। বাই ফৰ নাও, চি ইউ ইন দ্য নেক্সট ভিডিঅ'। টিল দেন, বাই বাই।